নমস্কাৰ ধেমাজি পৰিবাৰৰ তৰফৰ পৰা মই অনন্য আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ সন্ধিয়া লাইভলৈ। আশা কৰিছো সকলো ভালে আছে আৰু আজি আমাৰ সন্ধিয়া লাইভটো চাবলৈ আহিব সকলো জইন হৈ লওক। আজিৰ ভিডিঅ'টো মই ষ্টাৰ্ট কৰি যাব লৈছো। সো জইন হোৱাৰ আগতে মই আকৌ এবাৰ কৈ লওঁ যে সকলোৱে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু আমাৰ ফেচবুক পেজটো যিসকলে ফলো কৰা নাই কাইণ্ডলি ফলো কৰি দিব আৰু শ্বেয়াৰসকলক কৈছো কাইণ্ডলি শ্বেয়াৰ কৰি দিব, কাৰণ লাষ্ট টাইম আমাৰ ৰেগুলাৰলি শ্বেয়াৰ কৰা খুব কমে আছিলে, সেইবাবে অকল এগৰাকীৰ নামেই ঘোষণা কৰিলো যোনগৰাকী আছিল জোনালী দেৱী। আৰু এই সপ্তাহটোত আপোনালোকে কোনে কিমান আৰু ডেইলি কোনে শ্বেয়াৰ কৰে আমি সেইটো চাম। চ' সেইবাবে এই সপ্তাহটোতো আপোনালোকে অহাবাৰ আমি দুগৰাকীক দিম, নহ'লে তিনিগৰাকীকো দিম যোনে ৰেগুলাৰলি শ্বেয়াৰ কৰে, কিন্তু কৰিব লাগিব। চ' শ্বেয়াৰ কণ্টিনিউছলি কৰি যাব, ডেইলি কৰিব যোনে সবতছে বেছিকৈ শ্বেয়াৰ কৰিব, দুগৰাকী বা তিনিগৰাকী যোনে সবতছে বেছিকৈ কৰিব তেওঁলোকক আমি গিফ্ট দিম। চ' সেইবাবে আপোনালোকে শ্বেয়াৰ কৰি যাব। চ' ভিডিঅ'টো ষ্টাৰ্ট কৰি যাব লৈছো, সকলো জইন হৈ লওক। আপোনালোকৰ ফেভৰেট হোৱাইট কালাৰৰ ৰঙা ফুল থকা মাতৃহালৰ যোৰাৰ সৈতে আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰি যাব লৈছো। চ' এয়া হৈছে আপোনাৰ পদ্মিনী কটনৰে হ'ব এই কাপোৰযোৰ, হোৱাইট কালাৰ ৰঙা ফুল থকা। এয়া দেখা পাইছে গাটো তিনিটাকৈ বুটা থাকিব, আচলৰ ডিজাইনটো থাকিব এইটো। এই কাপোৰযোৰ খুবেই বেছি দেখাত ধুনীয়া হয় আৰু ইয়াৰে আপোনালোকে এক্সট্ৰা চাইড পাৰিও পাব, চাইড পাৰিও পাব। কাপোৰযোৰ কমপ্লিটলি মাতৃহালৰ বোৱা হয়, দেখা পাইছে ইয়াতে ফুটা ফুটা আছে, এইটো আপোনালোকৰ সকলোতে থাকিবই। চ' এই কাপোৰযোৰতো আপোনাৰ এক্সট্ৰা চাইড পাৰি আছে, ফুটাখিনি মাৰ খাই যাব। গাটোত তিনিটাকৈ হেভিকে বুটা আছে, কাপোৰযোৰ হৈছে পদ্মিনী কটন, ফুলখিনি পদ্মিনীৰে কৰিছে, খুব ধুনীয়াকৈ ফুলখিনি কৰি দিছে, ফিনিচিং খুব ধুনীয়া, কোনো ধৰণৰ ডাগ চাগ নাই কাপোৰযোৰত। হোৱাইট কালাৰ হয় যদিও কোনো ধৰণৰ ডাগ চাগ নাই। এয়া হৈছে আপোনাৰ চাইড পাৰি ব্লাউজ পিচ, এইখন থাকিব ইয়াৰে মেখেলাখন, এইখন থাকিব চাইড চাইড, এইটো ব্লাউজৰ পিচ, এইটো থাকিব ব্লাউজ পিচ। ইয়াতে আপোনাৰ দুটা আছে, ইয়াতে আপোনাৰ দুটা পাৰি লাগি আছে আৰু বাকী ইয়াতে আছে আপোনাৰ চাৰিটা পাৰি, কিবা ছটা পাৰি হ'ল, ছটা পাৰি হ'ল। ইয়াতে ব্লাউজৰ কাৰণে নহ'ব, ইয়াতে ছটা পাৰিয়ে আছে। এইখন থাকি এয়া থাকিব আপোনাৰ দুটা পাৰি। এইটো অকণমান কেনেকুৱা ধৰণৰ আছে কাপোৰযোৰ বুজি পোৱা নাই, এইটো মেখেলা, এইটো পাৰি, আকৌ এখন মেখেলাখন ন, যে এনেকৈ কাটিব লাগিব, ঠিক আছে। ইয়াতে আপোনাৰ এক্সট্ৰা পাৰিটো নাথাকিব, মই ভালকৈ নাচালোঁ এই কাপোৰযোৰ। এইযোৰ ল'ব পাৰিব 2450, 2450 টকা, 2450 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব, আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623। এইটো এইটো লগাই দিবাচোন দেই, পাৰি ইয়াত চাৰিটা আছে, ইয়াত দুটা আছিলে, সাতটা থাকিব লাগে, ছটা আছে এইযোৰ। চ' নেক্সটত আমাৰ দেখাবলৈ লৈছোঁ এযোৰ ব্লেক কালাৰৰ মিচিং যোৰা। মিচিং কাপোৰযোৰ ল'ব বিচাৰিছোঁ, নাপালোঁ, আজি তেনেকুৱা আছে নেকি? মই কালি দেখা গল্ডেন য়েল্ল' কালাৰত মিচিং কাপোৰযোৰ ল'ব বিচাৰিছিলোঁ, নাপালোঁ, আজি তেনেকুৱা আছে নেকি? যদি নাপাব অঁ শুনা না, কালি গল্ডেন য়েল্ল' কালাৰৰ এযোৰ কাপোৰ দেখাইছিলোঁ যে মিচিং, সেইযোৰ যে গ'লগৈ যে, তেনেকুৱা আৰু এযোৰ আছে নেকি? ইযোৰ চোৱাচোন, অকণমান সেনেকুৱাই চাগে ষ্টাইলটো আছে বাইদেউ, তেনেকুৱা ধৰণৰ মই দেখাই দিম বাৰু। চ' এইযোৰ এযোৰ ব্লেক কালাৰৰ মিচিং যোৰা, এয়া হৈছে আপোনাৰ আচলৰ ডিজাইনটো দেখা পাইছে, আচলটো হেভিকৈ দি দিছে, খুব ধুনীয়া, কিন্তু ঘাইটো ডাবল মানে ডুৱেল কালাৰত কৰিছে। চ' কাপোৰযোৰৰ প্ৰাইচটো মাত্ৰ 3000 টকা, 3000 ৰুপিজ। এইখন থাকিব মেখেলাখন, ফুলখিনি যথেষ্ট মাত্ৰাত কৰি দিছে, যথেষ্ট, আৰু পিংক আৰু ব্লু কালাৰটো দি দিয়াৰ কাৰণে ব্লেক কালাৰৰ কাপোৰযোৰ বেছি উজ্জ্বল হৈ গৈছে। চাইডৰ পাৰিকেইটা হৈছে এইকেইটা, এইকেইটা থাকিব চাইড পাৰি, ব্লাউজৰ হাতৰ বাবে থাকিব এটা পাৰি আৰু ব্লাউজ পিচ থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব 3000, পচন্দ হ'লে হোৱাটছএপ কৰিব, বা গিফ্টটো পালো ধুনীয়া লাগিছে, থেংক ইউ, থেংক ইউ পূৰৱী বৰঠাকুৰ, থেংক ইউ ছ' মাছ পূৰৱী বৰঠাকুৰ। আৰু কাক দিছিলোঁ বাৰু লাষ্ট টাইম, পাহৰিয়ে থাকিলোঁ নহয়, এইবাৰটো বাৰু জোনালী দেৱীক দিছোঁ, লাষ্ট টাইম কাক, তোমাক দিছিলোঁ পূৰৱী বৰঠাকুৰ, আৰু কাক দিছিলোঁ পাহৰি থাকিলোচোন। চ' নেক্সটত আমাৰ গল্ডেন য়েল্ল' কালাৰ দেখাব লৈছোঁ, কালি দেখুৱা নিচিনা এইযোৰো, কিন্তু অকণমান বেলেগ হয় পেটাৰ্ণটো, একেই গল্ডেন য়েল্ল' কালাৰ, একেই ধুনীয়া হয় কাপোৰযোৰ, খালি পেটাৰ্ণটো ইয়াতে এনেকুৱা ধৰণৰ পাহাৰ ডিজাইন ৱৰ্ক কৰি দিছে। এয়া থাকিব আপোনাৰ আচলৰ ডিজাইনটো, খুব ধুনীয়া হয়, একদম ব্ৰাইট, ধুনীয়াকৈ ফুলখিনি জিলিকি থাকিব। লগতে এইখন থাকিব ইয়াৰে মেখেলাখন, এয়া দেখা পাইছে, এইখন থাকিব ইয়াৰে মেখেলাখন, চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব, এইকেইটা থাকিব চাইড পাৰিকেইটা, লগতে এটা ব্লাউজৰ পিচ থাকিব। আৰু এই কাপোৰযোৰ কালিৰ যোৰ 3650 আছিলে, এইযোৰ 3450, 3450 টকা, গল্ডেন য়েল্ল' কালাৰৰ, খুব ধুনীয়া, পচন্দ হ'লে হোৱাটছএপত যোগাযোগ কৰিব। মই পাইছোঁ বা, অঁ তনুশ্ৰীয়ে পাইছিলা ন, ঠিক আছে বাৰু, থেংক ইউ, কালাৰ কম্বিনেশ্যন জাষ্ট ৱাও, ৱেলকাম।
সো নেক্সট টাইম আমি দেখাব লৈছো আন এজোৰ জোৰা, এইযোৰ এযোৰ ৰেড কালাৰৰ মিচিং জোৰা দেখাব লৈছো। এইযোৰ কিন্তু কালি দেখা গোল্ডেন য়েল্লো কালাৰ জোৰাৰ নিচিনা পেটাৰ্ণত আছিলে দেই, কিন্তু কালাৰটো আপোনাৰ ৰেড কালাৰ হৈ গ'ল। এইযোৰ এযোৰ খুব ধুনীয়া ৰঙা মিচিং হেভি জোৰা হয়। এই আচলৰ ডিজাইনটো গাটোত আপোনাৰ এনেদৰে চাৰিটাকৈ বুটা থাকিব, দূৰে দূৰে চাইডৰ পাৰিকেইটা থাকিব, এইকেইটা এইকেইটা থাকিব ইয়াৰে চাইড পাৰি। ব্লাউজৰ হাতৰ বাবে থাকিব এটা পাৰি, কিন্তু ব্লাউজ পিচ থাকিব যথেষ্ট আহল বহল। লগতে এইখন থাকিব মেখেলা, আৰু এইযোৰ ল'ব পাৰিব 3550 3550 টকাত এই মিচিং চেটযোৰ ল'ব পাৰিব ৰেড কালাৰৰ। পছন্দ হ'লে হোৱাটছএপত যোগাযোগ কৰিব। পাজক এযোৰ দেখাব লৈছো এইবাৰ। পাজক যোৰা খুব বেছি ট্ৰেণ্ডি, খুব বেছি চলি আছে, খুব বিচাৰি আছে। সো আমাৰ দেখাব লৈছো এযোৰ পাজক যোৰা। এযোৰ আচলৰ ডিজাইনটো হ'ব এইটো। এই কাপোৰযোৰ আপোনাৰ ধুনীয়াকৈ মাল্টি কালাৰৰ কেচ বাছি দিছে দেখা পাইছে। লগতে এয়া যোনখিনি মাজৰ চেকখিনি হয়, এইখিনি মাজৰ চেকখিনি আপোনাৰ ৰেড হোৱাইট এণ্ড ব্লেক কালাৰত আছে। এইটো থাকিব ব্লাউজ পিচটো চিম্পলকে থাকিব, আৰু মেখেলা থাকিব এইখন। এইযোৰ ল'ব পাৰিব 2200 টকাত এইযোৰ ল'ব পাৰিব। আন এযোৰ পাজক দেখাব লৈছো এইবাৰ। এইযোৰ হৈছে গোল্ডেন য়েল্লো কালাৰৰ, অকণমান ফুল বাচি দিয়া পাজক যোৰা। এয়া হৈছে আচলৰ ডিজাইনটো। গাটো আপোনাৰ চিম্পলকে থাকিব, পাজকখিনি কৰি দিছে, লগতে ব্লাউজ পিচো থাকিব এয়া, আৰু লগতে এখন মেখেলা। এইযোৰো ল'ব পাৰিব 2200 টকা 2200। পছন্দ হ'লে হোৱাটছএপত যোগাযোগ কৰিব। 2200 টকাত এই যোৰাযোৰ ল'ব পাৰিব। শ্বিপিং অসমৰ ভিতৰত ফ্ৰী। আপোনালোকৰ কাপোৰবিলাক চাই পিনে ভাল লাগিলে আমাৰ হোৱাটছএপত প্লিজ যোগাযোগ কৰিব, আৰু ভিডিঅ'টো এটা লাইকৰ বাটনটো টিপি দিব, যিসকলে চাই আছে। সো নেক্সট আমাৰ ষ্টেপলৰ এযোৰ যোৰা দেখাব লৈছো। এইযোৰ হৈছে চি গ্ৰীণ কালাৰৰ মিচিং, চি গ্ৰীণ কালাৰৰ ষ্টেপল কটনৰ যোৰা। এয়া হৈছে আচলৰ ডিজাইনটো। এইটো থাকিব আমাৰ আচলৰ ডিজাইনটো। গাটোত সৰু সৰুকৈ বুটা থাকিব এনেদৰে। কাপোৰযোৰৰ কালাৰটো হৈছে চি গ্ৰীণ কালাৰ। এইখন থাকিব ইয়াৰে মেখেলাখন, চাইড পাৰিকেইটা হৈছে এইকেইটা, ব্লাউজ পিচ থাকিব এটা। কাপোৰযোৰ লাগিলে হোৱাটছএপ কৰিব, 1400-1400 টকাত ল'ব পাৰিব। 1400-1400 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। বিউটিফুল কালেকশ্যন, থেংক ইউ চ' মাচ সুমি বাইদেউ, লভলি বাইদেউ, ফুলমতী বাইদেউ, নম্ৰতা বাইদেউ, ললিতা বাইদেউ, পাপৰি বাইদেউ, আপোনালোক যিসকল জইন হৈছে প্লিজ ভিডিঅ'টো লাইকৰ বাটনটো টিপি দিব এবাৰ। জ্যোতিস্মিতা বাইদেউ, ভেৰি গুড ইভিনিং জইন হোৱাৰ কাৰণে, থেংক ইউ। ধুনীয়া লাগিছে কাপোৰবোৰ, থেংক ইউ। এইযোৰ এযোৰ ছাইড বৰ্ডাৰ ফিক্স থকা চেমি নুনি মিচিং যোৰা এযোৰ দেখাব লৈছো। এই কাপোৰযোৰ কালাৰটো হৈছে ৰেডত, পানীটোত নুনি বৈছে, ৰেডত পানীটোত নুনি বৈ দিছে। ছাইড বৰ্ডাৰটো ফিক্সকে আছে। এয়া হৈছে আপোনাৰ আচলৰ ডিজাইনটো। এইটো থাকিব আচলৰ ডিজাইন, মাল্টি কালাৰ ডাবল ঘাই কৰি দিছে। কাপোৰযোৰ হৈছে চেমিৰুনি মিচিং। লগতে এইখন থাকিব ইয়াৰে মেখেলাখন, এইখন মেখেলা, আৰু ব্লাউজ পিচটো থাকিব এইটো। ব্লাউজ পিচৰ বাবে এটা পাৰি থাকিব, এয়া চাওক, এইটো ব্লাউজ পিচ, ব্লাউজ পিচৰ কাৰণে এটা পাৰি থাকিব, এইখন মেখেলা। কাপোৰযোৰ লাগিলে হোৱাটছএপ কৰিব, এইযোৰ ল'ব পাৰিব মাত্ৰ 4450 টকা 4450 ৰুপিছত এই ৰেড কালাৰৰ চেমিনুনি চেল বৰ্ডাৰৰ এই যোৰাযোৰ ল'ব পাৰিব। ব্লাউজ পিচৰ হাতৰ বাবে এইটো পাৰি থাকিব এটা মাল্টি কালাৰত, আৰু এই কাপোৰযোৰৰ ছাইড বৰ্ডাৰটো এনেদৰে ফিক্স থাকিব, গাটোত থাকিব এনেদৰে বুটাখিনি। এইটো আচলৰ ডিজাইনটো, 4450 টকা ধুনীয়া লাগিছে কাপোৰবোৰ। থেংক ইউ ৰূপজ্যোতি বাইদেউ, থেংক ইউ। ৰেড হেভি ডি এম চি ৱৰ্ক মেখেলা, ওপৰৰ লোকে ফুল থকা, ঠিক আছে, দেখাই দিম বাৰু। কালি আজি এগৰাকীয়ে আহি পিনে তেনেকুৱা কাপোৰ লৈও গ'ল, বাকী আৰু আছে চাগে, আমাৰ দেখাই দিম বাৰু। সো নেক্সটত আমাৰ দেখাব লৈছো এইযোৰ এযোৰ যোৰা। এইযোৰ হৈছে কটন নুনি, কটন নুনি এযোৰ যোৰা দেখাব লৈছো, হেভি কটন নুনি যোৰা। এয়া আচলৰ ডিজাইনটো। গাটো তেনেদৰে ফুলখিনি থাকিব, চিলভাৰ গুণা আৰু ব্লু কালাৰৰ ফুলখিনি থাকিব। এইখন থাকিব ইয়াৰে মেখেলা, এইখন থাকিব মেখেলাখন, চাইড পাৰিকেইটা হৈছে এইকেইটা, এটা পাৰি ব্লাউজৰ কাৰণে থাকিব, আৰু এইযোৰ ল'ব পাৰিব 2250 ৰুপিছ 2250 টকাত এইযোৰ ল'ব পাৰিব। কটন নুনিৰ যোৰাবিলাক এতিয়া খুব বেছি বিচাৰি আছে। নেক্সটত আমাৰ দেখাব লৈছো এযোৰ পদ্মিনী কটনৰ যোৰা এবাৰ। এইযোৰ হৈছে পাৰ্পল কালাৰৰ পদ্মিনী কটনৰ মিচিং যোৰা। গাটোত এনেদৰে দুটা পাঁচটাকৈ এনেদৰে বুটাখিনি কৰি দিছে, আৰু আচলৰ ডিজাইনটো হ'ব এইটো।
আসলৰ ডিজাইনটো হ'ব এইটো চিম্পলকে থাকিব, বহুত বেছি হেভিকে ফুলখিনি কৰা নাই। কাপোৰযোৰ লাগিলে হোৱাটছএপ কৰিব, এইযোৰ ল'ব পাৰিব মাত্ৰ 3000 rupees, 3000 টকা। 3000 rupees এই পাৰ্পল কালাৰৰ চিম্পল মিচিং ছেটযোৰ ল'ব পাৰিব। চাইড পাৰি ব্লাউজ পিচ থাকিব, পচন্দ হ'লে হোৱাটছএপ কৰিব। হোৱাইটত দেখাবা, ঠিক আছে বাৰু। হোৱাইট কালাৰত এইযোৰ এযোৰ দেখাব লৈছো, কটন নুনিত এইযোৰ দেখাব লৈছো বাইদেউ। হোৱাইট কালাৰত কটন নুনিত চাওক, বহুত ধুনীয়া হয় কাপোৰযোৰৰ ফিনিচিঙৰ পৰা আদি কৰি যোনটো কালাৰ কম্বিনেশ্যন, ইয়াতে তামাগুণা আৰু ব্লু কালাৰ কৰি দিছে, বহুত বেছি মৰম লগা ব্ৰাইট কালাৰ। কাপোৰযোৰ হৈছে কটন নুনিত, খুব ধুনীয়া কোৱালিটি, প্ৰিমিয়াম কোৱালিটিৰ কটন নুনি যোৰা। এইখন থাকিব মেখেলা, চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব। এইযোৰ ল'ব পাৰিব 2250 টকা, 2250 rupees অনলি, 2250 টকাত ল'ব পাৰিব। নেক্সটত আমাৰ এযোৰ পাজক যোৰা দেখাব লৈছো, এইযোৰ হৈছে আপোনাৰ ফুল বাচি দিয়া এযোৰ পাজক যোৰা। ৰেড এণ্ড ব্লেক কালাৰত ইয়াৰে চেকখিনি কৰিছে, আচলৰ ফুলখিনি এনেদৰে কৰি দিছে পাহাৰ ডিজাইনত। গাটো হ'ব এইটো চিম্পল থাকিব একেবাৰে, এইটো ব্লাউজ পিচটো একেবাৰে চিম্পল হয়। মেখেলা থাকিব এইখন, এইযোৰ ল'ব পাৰিব মাত্ৰ 2200, 2200 টকা। ফুল বাচি দিয়া পাজক যোৰা অনলি 2200ত ল'ব পাৰিব। ছুপাৰ কালেকশ্যন, থেংক ইউ। পাৰ্পল যোৰ আকৌ এবাৰ দেখাবচোন। অ'কে, ঠিক আছে। এইখন চাদৰখন, এইখন থাকিব চাদৰখন, এয়া হৈছে আপোনাৰ চাইড পাৰিকেইটা। মেখেলা থাকিব 3000, 3000। পচন্দ হ'লে হোৱাটছএপ কৰিব, হোৱাটছএপ নম্বৰটো হৈছে 7002444623। চ' নেক্সটত আমাৰ দেখাব লৈছো এৰী কটনৰ এযোৰ যোৰা, এইযোৰ হৈছে পেৰট গ্ৰীণ কালাৰৰ এৰী কটন যোৰা। ইয়াতে আপোনাৰ ফুলৰ বুটাখিনি দেখা পাইছে, নেভি ব্লু কালাৰ আৰু ৰেড কালাৰত এনেদৰে বৈ দিছে। আচলৰ ডিজাইনটো আছে এইটো ৰেড কালাৰত, ৰেড এণ্ড নেভি ব্লু কালাৰত হয় ফুলৰ কামখিনি। এইখন থাকিব ইয়াৰে মেখেলা, আৰু ব্লাউজ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব আৰু চাইড পাৰি থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ 1350 rupees, 1350 টকা, 1350 ল'ব পাৰিব। ইয়াৰে আৰু এটা কালাৰ অপশ্যনত দেখাব লৈছো, এইটো হৈছে ব্লু কালাৰ অপশ্যনত, এৰী কটনৰে হয়, ৰেগুলাৰ বেচিছত পিন্ধিব পৰা, 1350 ৰেঞ্জৰ, 1350 টকা। এয়া হৈছে আপোনাৰ আচলৰ পৰ্চনটো, চাইড পাৰিখিনি লগতে এটেচেই থাকিব ইয়াতে ৰেড কালাৰত। এইখন থাকিব মেখেলাখন, আৰু ব্লাউজ পিচৰ কাৰণে এটা পাৰি থাকিব। এইযোৰ ল'ব পাৰিব আমি 1350, 1350 টকা। ৰুমি বাইদেউ হেল্ল' জইন হোৱাৰ কাৰণে থেংক ইউ চ' মাছ, আৰু প্লিজ ভিডিঅ'টো লাইকৰ বাটনটো টিপি দিব। নেক্সটত আমাৰ চেমিনুনি হোৱাইট কালাৰৰ ছিংগল চাদৰ দেখাব লৈছো এইবাৰ। এয়া দেখা পাইছে মাজৰ যোনটো পাৰ্টটো হয়, গেৰ' পাৰ্টটো হ'ব এইটো অৰেঞ্জ এণ্ড ব্লেকত থাকিব। এয়া হৈছে আপোনাৰ আচলৰ পৰ্চনটো, গাটোত এনেদৰে ৱৰ্কখিনি থাকিব, এয়া থাকিব গাটোৰ ৱৰ্কখিনি লগতে, চৰি, এখন ছিংগল চাদৰে হয়। এইখন ল'ব পাৰিব মাত্ৰ 1850, 1850 rupees। পালো কাপোৰযোৰ, ধুনীয়া লাগিছে, থেংক ইউ ৰেখাশ্ৰী বাইদেউ। নেক্সটত আমাৰ দেখাব লৈছো ছিংগল চাদৰ এখন, ৰাণী পিংক কালাৰ, আৰু এইখন হৈছে পদ্মিনী কটনত। হোৱাইট কালাৰখন দেখাইছিলো যোনখন, সেইখন আপোনাৰ চেমি নুনিত আছিলে, পদ্মিনীত নুনিব, এইখন পদ্মিনী কটনৰ হয়। এইখন ল'ব পাৰিব 1450 টকা, 1450। ৰাণী পিংক কালাৰত যদি আপোনালোকৰ চেমি নুনি লাগে বুলি ভাবে, তেতিয়াহ'লে চেমি নুনি চাদৰো ল'ব পাৰিব। এইখন চেমি নুনি চাদৰ গেৰু, এণ্ড এইখনো ল'ব পাৰিব 1850, 1850 টকা, 1850 rupees এইখন ল'ব পাৰিব। নেক্সটত আমাৰ এযোৰ য়েল্ল' কালাৰৰ চেমি নুনি যোৰা দেখাব লৈছো। এইযোৰৰ ফুলৰ কামখিনি পিয়ৰ DMC-ৰে ৱৰ্ক কৰিছে, চেমিনুনি মিচিং যোৰা উইথ DMC ৱৰ্ক। এই কাপোৰযোৰ ৰেডি টু ৱেৰ কৰা হোৱা নাই, ৰেডি কৰি পিনে দিলে মানে বেছি ধুনীয়া লাগিব, কাপোৰযোৰ এট্ৰেক্টিভ লাগে, কিন্তু আমাৰ ৰেডি কৰা নহ'ল, অহাৰ লগে লগে দেখাই দিছো। গাটোত থাকিব এনেদৰে তিনিটা তিনিটাকৈ বুটা, এয়া আচলৰ ডিজাইনটো দেখা পাইছে, এইটো থাকিব আচলৰ ডিজাইনটো, খুব বেছি ধুনীয়া।
দেখব আসলের ডিজাইনটো ফুলখিনি DMC রে কৰিছে, বহুত বেছি এট্রেকটিভ হয় কাপড়জোর, গাটো তেনেদরে ওয়ার্ক থাকিব তিনটা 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 দুটাক। ইয়ারে আপনার মেখেলাখনটো হাঁঠুর উপরলকে ফুল থাকিব, এ দেখা পাইছে কালার কম্বিনেশন চাই লব, ব্লু, পিঙ্ক, গ্রিন, রেড, ব্ল্যাক, এইবিল অরেঞ্জ, গ্রিন, বহুতখিনি কালার কম্বিনেশন ইয়াতে কৰি দিছে, পুরা মাল্টি কালার ওয়ার্ক। পাড়িকিটা ফুলপতি বিচনি ঘাই থাকিব, এইকেইটা পাড়িকিটা ফুলপতি বিচনি ঘাই, ব্লাউজৰ হাতৰ বাবে এটা ফুলপতি বিচনি ঘাই থাকিব। এণ্ড এইযোৰ লব পাৰিব 6,850 টকা। জোনালী বৰাগোহাঁই বাইদেউ ভেৰি গুড ইভিনিং, জইন হোৱাৰ কাৰণে থেংক ইউ জোনালী বাইদেউ, আহিলো ধুনীয়া কালেকশন চাবলৈ, থেংক ইউ সো মাছ। নেক্সটত আমাৰ দেখাব লৈছে এযোৰ ৰাণী পিংক কালাৰৰ যোৰা, এইযোৰ হৈছে চাইড বৰ্ডাৰটো ফিক্সকে বৈ দিছে, ইয়াত থাকিব আচলৰ ডিজাইনটো, ইয়াত থাকিব আচলৰ ডিজাইনটো। কাপোৰযোৰ হৈছে পদ্মিনী কটন, ফুলখিনি কৰা গৈছে পদ্মিনীৰে, আৰু ইয়াৰে যোনটো ব্লাউজ পিচ হয় চাদৰখনৰ লগতে এটেচ থাকিব, এইটো ইয়াৰে ব্লাউজৰ পিচ, আৰু এখন থাকিব মেখেলাখন। ফুলখিনি বহুত ধুনীয়া হয়, ফুলখিনি মিহি ফুল, বহুত ধুনীয়া হয়, এইযোৰ লব পাৰিব 2950 টকা। 2950 টকাতে এই চাইড বৰ্ডৰ ফিক্স থকা কাপোৰযোৰ লব পাৰিব। পছন্দ হলে আমাৰ হোৱাটছএপ নম্বৰটো লিখি লওক, হোৱাটছএপ নম্বৰটো আপোনালোকে ছেভ কৰি ৰাখক, 7002444623। নেক্সটত আমাৰ অৰেঞ্জ কালাৰৰ এযোৰ এখন পদ্মিনী কটনৰ ছিংগল চাদৰ দেখাব লৈছো, এইখন ল'ব পাৰিব অনলি 1400 টকা, 1400 ৰুপিজত এখন গেৰু ছিংগল চাদৰ অৰেঞ্জ কালাৰৰ পিয়ৰ পদ্মিনী কটন এখন ল'ব পাৰিব। পছন্দ হ'লে হোৱাটছএপতে যোগাযোগ কৰিব। নেক্সটত আমাৰ আন এখন ছিংগল চাদৰ দেখাব লৈছো, এইখন হৈছে আপোনাৰ ছেমিনুনি ছিংগল চাদৰ, এইখন থাকিব ছেমিনুনি ছিংগল চাদৰ, পাৰিটো হৈছে ব্লু কালাৰত, ইয়াতে অকণমান য়েল্লো কালাৰতো কামখিনি আছে, ইয়াত দেখা পাইছে একদম চিম্পল হয় ছেমিনুনি ছিংগল চাদৰখন, এইখন ল'ব পাৰিব মাত্ৰ 1650, 1650 টকা। নেক্সটত এযোৰ মেৰুন কালাৰৰ মিচিং ছেট এযোৰ দেখাব লৈছো, মেৰুন কালাৰৰ মিচিং ছেট, ইয়াত থাকিব আচলৰ ডিজাইনটো। পছন্দ হলে স্ক্রিনশ্বটটো মারি রাখব, সিম্পলত থাকিব কাপড়যোৰ, বহুত বেছি হেভি নহয়, মিডিয়াম প্রাইজৰ হয়, গাটো তিনটাকৈ ওয়ার্ক আছে, এয়া আসলৰ ডিজাইনটো হব, এটো ইয়াত থাকিব আসলৰ ডিজাইনটো। সাইড পাৰিকিটা হৈছে এইকেইটা ব্লাউজ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব, ব্লাউজ পিচ থাকিব, এটা সাইড পাৰি ব্লাউজ পিচ, এখন থাকিব মেখেলাখন। আৰু কাপড়যোৰ লাগিলে হোৱাটছএপ কৰিব 3250 3250ত ল'ব পাৰিব, 3250 টকা। নেক্সটত আমাৰ ব্লু কালাৰৰ এযোৰ ছেমিনুনি দেখাব লৈছো, এইযোৰ হৈছে ব্লু কালাৰত, বাণীটোত পিয়ৰ নুনি বৈ দিয়া, আৰু DMC ৱৰ্ক কৰা এযোৰ ছেট, খুব ধুনীয়া হয় এযোৰো, ইয়াত থাকিব আচলৰ ডিজাইনটো, দেখা পাইছে এনেদৰে ডাবল খাই থাকিব, গাটোত চাৰিটাকৈ বুটা থাকিব, চাৰিটাকৈ বুটা থাকিব, এয়া আচলৰ ডিজাইন, এয়া থাকিব আচলৰ ডিজাইন, লগতে এইখন থাকিব ইয়াৰে মেখেলাখন, এখন মেখেলা, এইকেইটা চাইড পাৰি, এইকেইটা হৈছে চাইড পাৰি, ফুলপতি ব্ৰকেট ঘাই, মাল্টি কালাৰ ৱৰ্ক, আৰু ব্লাউজৰ পিছৰ হাতত আপোনাৰ হেভিকে ৱৰ্ক কৰি দিছে এইটো ব্লাউজ পিচটো। আৰু এই কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ 6,850 টকা, 6,850 ৰুপিজ। লাভ লাইক দি আছো, থেংক ইউ সো মাছ। সো নেক্সটত আমাৰ ছেমিনুনি এখন ছিংগল চাদৰ দেখাব লৈছো, এখন এখন ছেমিনুনি ছিংগল চাদৰ, আৰু এখন ল'ব পাৰিব আপোনালোকে মাত্ৰ 1800 টকা, 1800, 1800 টকাত এখন ল'ব পাৰিব। গুড ইভিনিং বিউটি বাইদেউ, ভেরি গুড ইভিনিং, কমলা কালার কাপড়যোর লাগে, কমলা কালারের হেতু সিঙ্গল চাদর আসলে বাইদেউ, আমার হোয়াটসঅ্যাপর নাম্বারট আপনি যোগাযোগ করব, তাতে যোগাযোগ করে লব পাৰিব বাইদেউ। সো নেক্সট আমার পিঙ্ক কালার এযোর যোরা দেখাব লৈছো, এযোর পিঙ্ক কালার যোরা, এয়া আসলের ডিজাইন হব, এটো এখন থাকিব মেখেলাখন, এখন মেখেলা, সাইড পাৰি ব্লাউজ পিস থাকিব,
এজোৰ লব পাৰিব 2950 2950 টকা 2950 এজোৰ লব পাৰিব। ৰেডত দেখাব লৈছো, এজোৰ এজোৰ ৰেডত। এয়া হৈছে আপোনাৰ আচলৰ ডিজাইনটো, গাটো তেনেদৰে ৱৰ্ক থাকিব, চিম্পল হয় এই কাপোৰযোৰ। এয়া হৈছে সাইড পাৰি ব্লাউজ পিচ, এইখন থাকিব মেখেলাখন। পছন্দ হলে হোৱাটছএপ কৰিব, 2800 2800 টকাত লব পাৰিব। নেক্সটত আমাৰ দেখাব লৈছো এইযোৰ এযোৰ যোৰা, এইযোৰ এযোৰ যোৰা দেখাব লৈছো। এইযোৰ দেখা পাইছে, গাটো তেনেদৰে ৱৰ্ক থাকিব, এয়া আচলৰ ডিজাইন, এইটো থাকিব আচলৰ ডিজাইনটো। এয়া চাইড পাৰি ব্লাউজ পিচ, এইখন মেখেলা, এইযোৰ লব পাৰিব 2800 2800 টকা। গ্ৰীণ কালাৰত, এইযোৰ লাইট গ্ৰীণ কালাৰত দেখাব লৈছো, চিম্পল চিম্পল আজি বেছি আহিছে কালেকশ্যন, চ' চিম্পলত আপোনালোকক আজি বেছি দেখাবলৈ কাৰণে পাইছো, নহ'লে আপোনাৰ হেভিটো আহে বাৰু কেতিয়াবা বেছিকে। চ' এইযোৰ দেখাব লৈছো, গাটো তেনেদৰে দুটাকৈ ৱৰ্ক আছে, আচলৰ ডিজাইনটো হ'ব এইটো, এয়া থাকিব আচলৰ ডিজাইন, একেবাৰে চিম্পল ডিজাইন হয়, 2800 এইখিনিৰ প্ৰাইচ, 2800 টকা। এইখন থাকিব ইয়াৰে মেখেলাখন, চাইড পাৰি ব্লাউজ পিচ থাকিব, এইকেইটা চাওঁ, চাইড পাৰি ব্লাউজ পিচ 2800ত এই মিচিং ছেটটো ল'ব পাৰিব, ৰেগুলাৰ বেচিছত পিন্ধিব পাৰিব এইবিলাক। গ্ৰীণত আজি আৰু এযোৰ আহিছে দেই, এযোৰ এযোৰ গ্ৰীণত, এয়া হৈছে আচলৰ ডিজাইনটো, গাটোত দুটাকৈ বুটা থাকিব, এইকেইটা চাইড পাৰি ব্লাউজ পিচ থাকিব, এখন মেখেলা, এইযোৰ ল'ব পাৰিব একেই 2800 2800 টকা। স্ক্ৰীণশ্বটটো মাৰি ৰাখিব। এইযোৰ এইযোৰ দেখাব লৈছো, এইযোৰ হৈছে কালাৰটো আপোনাৰ টাৰ্কিছ ব্লু কালাৰত থাকিব, গাটো তেনেদৰে দুটা দুটাকৈ ব্লেক এণ্ড য়েল্ল'ত বুটাখিনি থাকিব। এইখন থাকিব ইয়াৰে মেখেলাখন, এয়া দেখা পাইছে, এইখন মেখেলা, চাইড পাৰি ব্লাউজ পিচ থাকিব, আৰু এই পদ্মিনী কটনৰ মিচিং ছেটযোৰো ল'ব পাৰিব 2800। ধুনীয়া লাগিছে কাপোৰবোৰ, থেংক ইউ ডিম্পি বাইদেউ, পপি শৰ্মা ৱাও বুলি কৈছে, থেংক ইউ বাইদেউ, থেংক ইউ ছ' মাচ। নেক্সটত আমাৰ গ্ৰীণ কালাৰৰ এযোৰ চেমিনুনি মিচিং ছেট দেখাব লৈছো, ডি এম চি সূতাৰে ৱৰ্ক কৰা হৈছে কাপোৰযোৰ, কাপোৰযোৰ ডি এম চি সূতাৰে ৱৰ্ক কৰা এযোৰ পদ্মিনী নুনি চেমিনুনি যোৰা, পদ্মিনী বাই নুনি ডি এম চি ৱৰ্ক, এয়া হৈছে আচলৰ ডিজাইনটো। কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীণশ্বটটো মাৰি ৰাখিব, এয়া হৈছে চেমিনুনি মিচিং যোৰা ডি এম চি ৱৰ্ক, এখন থাকিব মেখেলাখন। ইয়াৰে আপোনাৰ ছাইডৰ পাৰিকেইটা হৈছে এইকেইটা দেখা পাইছে, এনেদৰে ফুল পতি বিচনী ঘাই আছে, আৰু এই বিচনী ঘাইকেইটা এনেদৰে থাকিব, কাষে কাষে অৰেঞ্জ কালাৰৰ কাষৰী কৰি দিছে, আৰু ব্লাউজ পিচৰ হাতত আপোনাৰ অকণমান ফুল থাকিব। এযোৰ ল'ব পাৰিব 6650 6650 টকা, 6650, পচন্দ হ'লে স্ক্ৰীণশ্বটটো মাৰি ৰাখিব। নেক্সটত আমাৰ কম ৰেঞ্জৰ এইযোৰ যোৰা এযোৰ আহিছে, এইযোৰ হৈছে গল্ডেন য়েল্ল' কালাৰৰ, এইযোৰ অকণমান কম ৰেঞ্জৰ যোৰা, আজি মানে কম ৰেঞ্জৰ যোৰা আজি বেছি আহিছে, চ' এইযোৰ এযোৰ চাওক, এয়া হৈছে আচলৰ ডিজাইনটো, জোঙা জোঙা বৰফি ডিজাইনত থাকিব এনেদৰে, আৰু গাটোত এনেদৰে তিনিটা তিনিটাকৈ ৱৰ্ক থাকিব। শ্বিপিং চাৰ্জটো আমাৰ অসমৰ ভিতৰত সম্পূৰ্ণৰূপে ফ্ৰী, চ' আপোনালোকে কোনো এক্সট্ৰা ধৰণৰ শ্বিপিং চাৰ্জেছ বা কোনো ধৰণৰ চাৰ্জেছ দিব নালাগে, শ্বিপিংটো অসমৰ ভিতৰত কমপ্লিটলি ফ্ৰী। এইযোৰ ল'ব পাৰিব একেই 2800 2800 টকা। আজি কৈছোঁ আপোনালোকক কম ৰেঞ্জৰ মিচিং ছেট আজি বেছি আহিছে আমাৰ ওচৰত, বাকী কম ৰেঞ্জৰবিলাক দেখাই হৈছে। এতিয়া মিডিয়াম ৰেঞ্জৰ এযোৰ দেখাব লৈছোঁ, এইযোৰ হৈছে হোৱাইট কালাৰৰ যোৰা, চৰি অফ হোৱাইট কালাৰৰ যোৰা, এয়া হৈছে আচলৰ ডিজাইনটো, মাল্টি কালাৰ ৱৰ্ক কৰিছে, গাটোত তিনিটাকৈ বুটা থাকিব, কাপোৰযোৰ পিয়ৰ পদ্মিনী কটনৰ, ফুলখিনিও পদ্মিনীৰে কৰিছে। ছাইডৰ পাৰিকেইটা হৈছে এইকেইটা দেখা পাইছে, এনেদৰে বিচনী ঘাই দিছে, আৰু এটা পাৰি থাকিব ব্লাউজৰ হাতৰ বাবে, এখন মেখেলা, এমেজিং, থেংক ইউ, বহুত গ্ৰুপত শ্বেয়াৰ কৰি দিছোঁ দেই, বা থেংক ইউ ছ' মাছ, কোনে কৈছে পপি শৰ্মা, ঠিক আছে, থেংক ইউ পপি। এইখন থাকিব মেখেলা, এইযোৰ ল'ব পাৰিব মাত্ৰ 3250 3250, পচন্দ হ'লে এতিয়াই হোৱাটছএপত যোগাযোগ কৰিব। লাইট কালাৰৰ মিচিং ছেট খুব ৰেয়াৰলিয়ে আহে, বিশেষকে আজি আকৌ মেহেন্দি গ্ৰীণ কালাৰতো এযোৰ আহিছে, এযোৰ চাওক, এয়া হৈছে আপোনাৰ আচলৰ ডিজাইনটো, এয়া হৈছে আপোনাৰ মেহেন্দি গ্ৰীণ কালাৰৰ এযোৰ মিচিং ছেট, গাটোত তিনিটাকৈ বুটা আছে, এয়া আচলৰ ডিজাইনটো, আচলৰ ডিজাইনটো খুব ব্ৰাইটকে আছে, এইটো ডিজাইনত কৰি দিছে। এই কাপোৰযোৰৰ যোনটো ডিজাইন হয় প্ৰায় আপোনাৰ ছাইড বৰ্ডাৰ ফিক্স থকাটোত থাকে, কিন্তু এইযোৰত আপোনাৰ ছাইড বৰ্ডাৰটো ফিক্সকে নাই, এক্সট্ৰাকে দি দিছে, এয়া চাওক ছাইড বৰ্ডাৰখিনি, এইখিনি ছাইড বৰ্ডাৰ কমপ্লিটলি মাল্টি কালাৰ ৱৰ্ক হয় দেখা পাইছে, কেনেকুৱা ধুনীয়া, একদম ব্ৰাইট হয় কাপোৰযোৰৰ কালাৰটো, আৰু ফুলখিনিও
এজোর লো পাব 3,150 3,150 রুপিস 3,150 লো পাব। বেবি পিঙ্কত দেখাব, বেবি পিঙ্কত মিচিং যোৰা নহব বাইদেউ বৰ্তমান আমাৰ লগত, অকণমান মানে ডাৰ্ক পিঙ্কত হে হব, বেবি পিঙ্কত নহব বাইদেউ। আৰু আপোনালোকে কি চাব বিচাৰে জনাব, মই দেখাই দিব চেষ্টা কৰিম। কবিতা বাইদেউ আহিছো, থেংক ইউ। এইযোৰ এযোৰ কটন নুনি যোৰা, এয়া হৈছে চকলেট কালাৰ, ইয়াতে আপোনাৰ ব্লু এণ্ড তামাগুণাৰে ৱৰ্ক কৰি দিছে কাপোৰযোৰ কটন নুনি। এইযোৰ ল'ব পাৰিব 2,200 2,200 টকা। এইখন থাকিব মেখেলা, মেখেলাখনৰ লগতে আপোনাৰ ব্লাউজ পিচ আৰু চাইড পাৰিকেইটা এটেচ আছে। এইযোৰ ল'ব পাৰিব 2,200 2,200 টকা। চ' নেক্সটত আমাৰ দেখাব লৈছো এযোৰ খুব হেভি এযোৰ ধুনীয়া যোৰা দেখাব লৈছো, এয়া আনকমন হয় যোৰাযোৰ, অল অভাৰ হেভিকে ৱৰ্ক কৰি দিছে, অল অভাৰ হেভিকে ৱৰ্ক কৰি দিছে কাপোৰযোৰ। কালাৰটো স্কাই ব্লু কালাৰ হয়, এয়া হৈছে আচলৰ ডিজাইন, এইটো থাকিব এই কাপোৰযোৰ আচলৰ ডিজাইন। এইটো থাকিব ব্লাউজ পিচটো, হেভি গাছিং ষ্টাইল যোৰা বুলিয়ে কম, এইটো বহুত হেভি হয়। এইখন থাকিব মেখেলাখন, মেখেলাখনো পুৰা হেভি, ৰেডি কৰি পিন্ধিলে বহুত বেছি ভাল লাগিব কাপোৰযোৰ। পচন্দ হ'লে হোৱাটছএপ কৰিব, এইযোৰ ল'ব পাৰিব 3,950 3,950 3,950 টকাত এই খুব হেভি যোৰাযোৰ ল'ব পাৰিব। কালাৰ কম্বিনেশ্যন বিউটিফুল, থেংক ইউ ৰূপা বাইদেউ, থেংক ইউ, লাভলি কালেকশ্যন, থেংক ইউ চ' মাচ। নেক্সটত আমাৰ গেৰ' যোৰা দেখাব লৈছো, লাইট স্কাই ব্লু কালাৰৰ পদ্মিনী কটনৰে গেৰ' যোৰা, এয়া হৈছে মাজৰ গেৰ'টো, এয়া চাওক খুব মৰম লগা হয় এই যোৰাযোৰ লাইট কালাৰৰ ভিতৰত। লগতে এইখন থাকিব ইয়াৰে মেখেলাখন, এইখন মেখেলা থাকিব আৰু এইটো ব্লাউজ পিচ, এইযোৰ 2,800 2,800 টকা। এয়া দেখাব লৈছো ব্লেকত এযোৰ, এইটো ব্লাউজ পিচটো লগতে এটেচ আছে কাপোৰযোৰৰ, এইযোৰ হৈছে ব্লেক গেৰ' ছেট, এইযোৰ থাকিব ব্লেক গেৰ' ছেট, এইযোৰ খুব ধুনীয়া হয় এইযোৰ। ব্লাউজ পিচটোৰ লগতে এটেচ আছে এইখন থাকিব মেখেলা, এইযোৰ ল'ব পাৰিব 2,900 2,900 টকা 2,900। ৰাণী পিংক কালাৰত এযোৰ দেখাব লৈছো, এইযোৰ হৈছে ৰাণী পিংক কালাৰ, গেৰ' যোৰাই হয় এইযোৰো, এয়া আপোনাৰ প্ৰত্যেক যোৰাবিলাকে অকণমান ডিফাৰেঞ্চ থাকিবই, ডিজাইনটো কিবা নে কিবা ডিফাৰেঞ্চ, গেৰ' হয় মাজৰ পৰ্চনটো, কিন্তু ইয়াতে আকৌ বুটাখিনি বেলেগকৈ দিছে। এইযোৰো গেৰ' যোৰা, ৰাণী পিংক কালাৰৰ গেৰ' মিচিংছে, এয়া আচলৰ ডিজাইনটো থাকিব, এইটো মাল্টি কালাৰ ৱৰ্ক কৰিছে। এইখন থাকিব মেখেলা, লগতে এই কাপোৰযোৰৰ এইটো ব্লাউজ পিচ থাকিব, ব্লাউজ পিচটো আপোনাৰ মেখেলাখনৰ লগত এটেচ আছে এই কাপোৰযোৰৰ, আৰু এইযোৰ ল'ব পাৰিব 2,900 2,900 টকা 2,900 অনলি। পচন্দ হ'লে হোৱাটছএপত যোগাযোগ কৰিব, আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623। নেক্সটত আমাৰ কটন নুনি যোৰা এযোৰ দেখাব লৈছো, এইযোৰৰ কালাৰটো হৈছে ময়ূৰ কালাৰৰ, পিকক কালাৰৰ এই কাপোৰযোৰৰ কালাৰটো হয়, আৰু এয়া হৈছে আপোনাৰ গাটোৰ বুটাখিনি, ইয়াতে হোৱাইট আৰু গল্ডেন কালাৰৰ ৱৰ্কখিনি কৰি দিছে, এইটো হৈছে আচলৰ ডিজাইনটো। কটন নুনি যোৰা হয়, হেভি ধুনীয়া পাৰ্টি ৱেৰ ছেট হয় এইযোৰ, হেভি আনকমন পাৰ্টি ৱেৰ ছেট হয়। এইখন থাকিব মেখেলাখন, এইখন মেখেলা আৰু এটা ব্লাউজৰ পিচ থাকিব চাইড পাৰি ব্লাউজ পিচ, এয়া ল'ব পাৰিব 2,250 ৰুপিজ 2,250 টকা। পাজক যোৰা দেখাব, ঠিক আছে বাইদেউ পাজক যোৰা দেখাই দিম বাৰু, ৰেড ৰিবি যোৰা দেখুওৱা না, ৰেড ৰিবি, ৰেডৰ ৰিবি যোৰা আমাৰ এভেইলেবল আছে যদি মই দেখাই দিম বাইদেউ, প্লিজ ভিডিঅ'টো চাব। নেক্সটত মই দেখাব লৈছো এযোৰ পাঁচযোক যোৰা, এযোৰ এযোৰ খুব ধুনীয়া যোৰা এযোৰ আহিছে আনকমন, এয়া দেখা পাইছে ফুল বাচি দিছে, গাটো এনেদৰে চিম্পলকৈ থাকিব, আচলটোত অলপমান ফুল বাচি দিছে, মাল্টি কালাৰ ৱৰ্ক কৰি দিছে। এইখন থাকিব মেখেলাখন,
দেখা পাইছে এখন থাকিব মেখেলাখন, ব্লাউজ পিসটো থাকিব এটা পাড়ি, এইটো থাকিব ব্লাউজ পিস। কাপড়যোর লাগিলে হোয়াটসঅ্যাপ করব, এইযোর মাত্র 2550 লব পারিব, 2550 টাকা। আর এইযোর এইযোর দেখাব লৈছো পাজক, এইযোর এইযোর পাজক দেখাব লৈছো। এয়া হৈছে আপোনাৰ আসলৰ পৰশনটো, ইয়াতে ইয়েলো আৰু ব্লু কালৰৰ ফুলটো বাছি দিছে, গাটো সিম্পল থাকিব। মেখেলাখন আৰু চাদৰ মানে মেখেলাখন ৰেডি কৰি ৰখা হৈছে কমপ্লিটলি দে। তো এই কাপোৰযোৰৰ আপোনাৰ মেখেলা চেখেলা ৰেডি কৰি পিনে কমপ্লিটলি যদি লাগে হোৱাটছএপত যোগাযোগ কৰিব। প্ৰাইজ অনলি 1950 ৰুপিছ, 1950 টকা। মেখেলাখন চিলাই কৰি চিলাই পিনে ৰখা হৈছে 1950, 1950 টকাত ল'ব পাৰিব। গ্রুপ শেয়ার করছো, থ্যাংক ইউ, গ্রুপ শেয়ারে করবা দেই তোমালোকে। সো নেক্সট আমার দেখাব লৈছো এখন এখন সিঙ্গল চাদর, এখনো লব পাৰিব মাত্র 1700, 1700 টাকা। গেরো ডিজাইনের সেমিনুনি সিঙ্গল চাদর 1700 টাকা। গেরো রিবি গাসেং জোড়া আমার লগত এইযোর এইযোর আছে, এইযোর সিম্পল হয় রেডত দে, এইযোর রেডত সিম্পল রিবিক আসেং সেট। এয়া হচ্ছে আসলের ডিজাইন, তো গাটো তেনেদরে স্ট্রাইক খিনি আছে, একেবারে সিম্পল। এই কাপড়যোর আপনার ডবুয়া মারা নাই, কিন্তু রিবি স্টাইল বই দিছে। এখন থাকিব মেখেলাখন, এইটো ব্লাউজ পিস, সিম্পলকে থাকিব ব্লাউজ পিসটো। এইযোর লব পারিব 2250 টাকা, 2250 রুপিস, 2250-ত লব পারিব। বহুত ধুনিয়া কাপড়বোর, থ্যাংক ইউ করবী বাইদেউ, ধন্যবাদ। নেক্সট দেখাব লৈছো এইযোর হোয়াইট কালারের সেমিনুনি জোড়া, এইযোর নুনি পরিমাণটা একেবারে কম, সেভাবে দামটাও কম হয়, মাত্র 2250 টাকা, 2250 রুপিসত কেশ বাসা সেমিনুনি জোড়া। সাইড পাড়ি কিটা হয়েছে এইকিটা ব্লাউজ পিসর হাতর বাবে এটা পাড়ি থাকিব, এইকিটা সাইড পাড়ি, এইকিটা সাইড পাড়ি ব্লাউজ পিসর হাতর বাবে এটা পাড়ি থাকিব, বাকি কিটা চাদরের বাবে। আর এয়া হয়েছে ব্লাউজ পিসটো, এখন থাকিব মেখেলাখন, এইযোর লব পারিব আপনাদের 2250, 2250 টাকা। নেক্সট আমার পদ্মিনী এইযোর দেখাব লৈছো, এইযোর হয়েছে পদ্মিনী কটনের রঙা এইযোর কেস বাসা জোড়া। এনেকা ধরনের জোড়াও বহুত বেশি বিচারে, কিন্তু ইমান বেশি এভেলেবলকে নাহে সব সময়। এয়া হয়েছে আসলের ডিজাইন, সাইড পাড়ি কিটা হয়েছে এইকিটা ব্লাউজ পিসর হাতর বাবে এটা পাড়ি থাকিব, এখন মেখেলা। এইযোর লব পারিব 1950, 1950 টাকা, 1950-ত লব পারিব। মেরুন কালার মিসিং মেখেলা চাদর দেখাব, মেরুন কালারত আজি দেখালো বাইদেউ অলরেডি। সো মই বেলেগ এযোর দেখাব লৈছো, এইযোর হয়েছে রিবিক আসেং মিসিং জোড়া, এইযোর যদি লাগে লব পারিব, খুব ধুনিয়া এইযোর, বহুত ধুনিয়া কাপড়, থ্যাংক ইউ বাইদেউ। এইযোর আপনার ডবুয়া মারা রিবিক আসেং জোড়া হয়, এইটো হয়েছে আসলের ডিজাইনটো, আসলের ডিজাইনটো। ব্লাউজ পিসটো আপনার এটা পাড়ি থাকিব সিম্পলকে, এখন মেখেলা থাকিব। আর এই কাপড়যোর লব পারিব 2500, 2500 টাকা, 2500 রুপিসত লব পারিব। নেক্সট আমার স্টেপল কটনের এযোর সাইড বর্ডার ফিক্স থাকা জোড়া দেখাবলে লৈছো, সাইড বর্ডার ফিক্স থাকা এযোর জোড়া দেখাব লৈছো। এইযোর হয়েছে নেভি ব্লু কালারের, এইযোর আপনার ফুললি ধুনিয়া এযোর গর্জিয়াস জোড়া হয়, মানে পার্টি ওয়ার সেট হয় এফোর্ডেবল প্রাইস রেঞ্জের ভিতর। এখন থাকিব মেখেলাখন, এইটো হয়েছে ব্লাউজ পিসটো। আর এই কাপড়যোর লব পারিব 1850 টাকা, 1850, 1850 টাকা, নেভি ব্লু কালারের সাইড বর্ডার ফিক্স থাকা স্টেপল কটনের জোড়া এইযোর লব পারিব। পছন্দ হলে স্ক্রিনশট মারি হোয়াটসঅ্যাপত যোগাযোগ করব। গেরো জোড়া দেখাব, গেরো জোড়াও বহুত দেখালো আজি বাইদেউ, প্লিজ ভিডিওটো এবার চাব। নেক্সট মই দেখাব লৈছো এইযোর এইযোর সিন্থেটিক কটন নুনি জোড়া, এয়া আসলের ডিজাইনটো থাকিব, সিম্পলকে ডেইলি পিন্ধিবলে ধুনিয়া জোড়া হয়, এখন থাকিব মেখেলা, সাইড পাড়ি ব্লাউজ পিস থাকিব। এইযোর লব পারিব 1650, 1650, 1650 টাকা, 1650-ত লব পারিব, রেগুলারলি পিন্ধিব পারিব। গেরো জোড়া বাইদেউ দেখাবলে কৈছে, এবার মই গেরো জোড়া এযোরও দেখাই দিব লৈছো, রয়্যাল ব্লু কালারত দেখাব লৈছো। এবার রয়্যাল ব্লু কালারত গেরো জোড়া এযোর দেখাব লৈছো, এইযোর পদ্মিনী কটন, ফুলখিনি পদ্মিনীরে করেছে। এয়া হয়েছে মাজর গেরো পোর্শনটো, খুব ধুনিয়া মাল্টি কালার ওয়ার্ক করেছে। এয়া থাকিব আসলের ডিজাইনটো, ফুলপতি বিচনি ঘাই থাকিব,
কাপড়যোৰৰ যোনটো ফুল হয় ফুলৰ ফিনিশিংটো খুব ধুনীয়া হৈছে। লগতে এই কাপড়যোৰৰ আপোনাৰ ব্লাউজৰ পিস যোনটো হয় তাৰ কাৰণে এটা এনেদৰে পাৰি থাকিব আৰু এখন মেখেলা থাকিব। কাপড়যোৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব, এইযোৰ ল'ব পাৰিব 2929 টকা 2900 ৰুপিছত এই খুব সুন্দৰ যোৰাযোৰ আপোনালোকে সংগ্ৰহ কৰিব পাৰিব। মেজেণ্টা কালাৰৰ এবাৰ চেমি নুনি দেখাবচোন, মেজেণ্টা কালাৰৰ ঠিক আছে, বগা নুনি যোৰা দেখাব, বগা নুনি যোৰা ন, কাইলৈ দেখাই দিম বাইদেউ, কাইলৈ আমাৰ নিউ কালেকশ্যনছ আহি আছে, টচৰে হওক বা নুনিৰে হওক বা বহুতখিনি নিউ কালেকশ্যনছ আমাৰ কাইলৈ আৰু আহি আছে আমাৰ, মই কাইলৈ ধুনীয়া ধুনীয়া যোৰা দেখাই দিম। আপোনালোকে প্লিজ কাইলৈ জইন হ'বলৈ নাপাহৰিব দেই, কাইলৈ আমি লাইভ যেতিয়া আহিম আপোনালোকে গম পাবলৈ আমাৰ পেজটো ফ'ল' কৰি দিব। কাইলৈ বহুত ধুনীয়া ধুনীয়া নিউ নিউ কালেকশ্যনছ আহি আছে, মই কাইলৈ দেখাই দিম। বাকী মিচিং যোৰা আজি মই মেজেণ্টা কালাৰৰ দেখাব কৈছে, এইযোৰ দেখাই দিব লৈছো, মেজেণ্টা কালাৰৰ এযোৰ মিচিং যোৰা চেমিনুনিত এইযোৰ। এয়া হৈছে আপোনাৰ আচলৰ ডিজাইনটো, ডি এম চিৰে ৱৰ্ক কৰিছে, চাইড বৰ্ডাৰটো ফিক্সকে আছে, গাৰ্ডত এনেদৰে বুটা থাকিব, এয়া আচলৰ ডিজাইনটো। কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব, ডি এম চি ৱৰ্ক কৰা চেমিনুনি মিচিং যোৰা হয় এইযোৰ। ফুলখিনি ফুলখিনি আপোনাৰ ডি এম চি কি এযোৰ ডি এম চি নে কি আহি পাবহি এতিয়া আনিবলৈ গৈছিলে। চ' নেক্সটত আমাৰ এইযোৰ পদ্মিনী সূতা নহয়, চৰি পদ্মিনী সূতা হয়, ডি এম চি নহয় দেই। এইখন থাকিব মেখেলাখন, এইখন থাকিব মেখেলাখন, এইটো ব্লাউজ পিচ মই দি আছো বাৰু দেই, এইটো ব্লাউজ পিচটো। আৰু এই কাপোৰযোৰ ল'ব পাৰিব, মাত্ৰ ৰেডি টু ৱেৰ কৰা আছে, মেখেলাখনো ৰেডি টু ৱেৰ কৰা ৰাখিছে, আৰু মেখেলা আমাৰ ফলছ ফলছ কমপ্লিটলি মানে চিলাই কৰি পিনে চিলাই পিনে ৰেডি টু ৱেৰ কৰি থাকে, চিলাই কৰি আহি থাকে মোৰ মুখত আজিকালি। এখন থাকিব মেখেলাখন, এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে মাত্ৰ 5950 ৰেডি টু ৱেৰ। মিচিং ডিজাইন পদ্মিনীৰ বাহিৰে বেলেগ কাপোৰত দেখাব, পদ্মিনীৰ বাহিৰে এয়া এতিয়া যোনটো দেখালো চেমিনুনি সেইটো ডিজাইনত সেইটো মেটেৰিয়েলত পাব, পদ্মিনী বাই টচ মেটেৰিয়েলত পাব, টচৰ পাব, মই আনি দেখাইছো ৰখিব। এইযোৰ দেখাব লৈছো মই পদ্মিনী বাই টচ মেটেৰিয়েলৰ, চেমিনুনি দেখালো, এবাৰ পদ্মিনী বাই টচ মেটেৰিয়েলৰ এযোৰ দেখাই দিব লৈছো। এযোৰ চাওক, ডি এম চি সূতাৰে ৱৰ্ক কৰিছে, ৰেডি টু ৱেৰ কৰি ৰখা হৈছে আমাৰ, এয়া তিনিটাকৈ ৱৰ্ক থাকিব, এয়া আচলৰ ডিজাইন, এয়া আচলৰ ডিজাইন, এয়া হৈছে ব্লাউজ পিচ, এইখন থাকিব ব্লাউজ পিচ, এইটো পিয়ৰ ডি এম চি ৱৰ্ক কৰা হয়, আৰু এইখন থাকিব মেখেলাখন, পদ্মিনী বাই টচৰ হ'ব, কাপোৰযোৰ ৰেডি টু ৱেৰ থাকিব, পচন্দ হ'লে হোৱাটছএপ কৰিব, প্ৰাইচ থাকিব 8250 টকা। আৰু আপোনালোকে আমাৰ কালেকশ্যন চব সময় মই লাইভত দেখাব নোৱাৰোঁ, আপোনালোকে আমাৰ অফলাইন ষ্ট'ৰো আহিব পাৰিব, ধেমাজি মেইন তিনিআলি নেশ্যনেল হাইৱে NH 52, নেশ্যনেল হাইৱে 52 হয়, আৰু তাৰপিছতে আৰু এইটো কি বুলি কয় এইটো ৰিলায়েন্স ট্ৰেণ্ড মলখনৰ অপজিট ছাইডে হয়, বহুতে আহি আছে গোগামুখৰ পৰা আহি পিনেও আপোনাৰ নি আছে, আৰু টচৰ যোৰা দুযোৰ তিনিযোৰকৈ নি আছে 18000-15000 ৰেঞ্জৰ। চ' আপোনালোকে লাগিলে আহিব পাৰিব, ইয়াতে আপোনালোকে মিচিং টচৰ যোৰাও 8000ৰ পৰা ষ্টাৰ্টিং পাই যাব, 8000-7000ৰ পৰা ষ্টাৰ্টিং পাই যাব, বাকী পদ্মিনী যোৰা লাগিলে মানে 1600-1800ৰ পৰা পাই যাব, ফুল বচা লাগিলে মানে এনেদৰে 2500-2300ৰ পৰা পাই যাব, চেমিনুনি লাগিলেও 3000ৰ পৰা পাই যাব, আপোনালোকে আহি আহি পিনেও নিবলৈ পাৰিব। ডিব্ৰুগড় ফালৰ পৰা আহিলে মানে মেইন তিনিআলিটো বাওঁহাতে পৰিব দোকানখন, লখিমপুৰ ফালৰ পৰা আহিলে মানে সোঁহাতে পৰিব, নেশ্যনেল হাইৱেতে হয় আমাৰ দোকানখন, চ' আপোনালোকে ওপৰত দেখা পাবই, অনান্যাছ বুলি ওপৰত দেখা পাবই। আৰু এইযোৰ ল'ব পাৰিব আপোনালোকে 8250, পচন্দ হ'লে হোৱাটছএপ কৰিব, আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623। চ' বিউটিফুল, থেংক ইউ চ' মাছ। চ' আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছো, ইমান সময় চোৱাৰ বাবে ধন্যবাদ, কাইলৈ সকলোকে আকৌ লগ পাম সুন্দৰ সুন্দৰ কালেকশ্যনছৰ সৈতে, আশা কৰিছো আজিৰ ভিডিঅ'টো চাই পিনে ভাল পালে, যদি চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু কাইলৈ আকৌ কৈছো জনাইছো আপোনালোকক পিয়ৰ টচৰ যোৰা হওক, ডাইট টচৰ পিয়ৰ নুনি যোৰা হওক, কাইলৈ আপোনালোকে আমাৰ ভিডিঅ'টো চাবলৈ আহক, কাৰণ কাইলৈ আমাৰ মিচিং যোৰাৰ যিমানখিনি পাৰি মই দেখাম, কিন্তু মিচিঙতকৈ বেছি মই কাইলৈ আপোনালোকক অসমীয়া ডিজাইনৰ বিভিন্ন চাদৰ মেখেলাৰ যোৰা দেখাম, যদি আপোনালোকৰ লাগে তেতিয়াহ'লে কাইলৈৰ ভিডিঅ'টো মিছ নকৰিব, ফ'ল' কৰি ৰাখিব, আপোনালোকে গম পাব তেতিয়া।
থ্যাংক ইউ সো মাছ ইমান সময় চার সকলকে নমস্কার, ধন্যবাদ আর শুভরাত্রি।